হেল্ল' এভৰিৱান, কি খবৰ? আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি পেৰা ৰেচিপি এটা লৈ আহিছোঁ, সকলো বহুতে হয়তো জানেই বনাব, তেবো অলপ ট্ৰাই কৰিলোঁ নতুনকৈ। দুটা ইনগ্ৰিডিয়েণ্টছে কিদৰে অতি সহজতে পেৰা বনাব পাৰি তাকে দেখাবলৈ চেষ্টা কৰিলোঁ। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। পেৰা বনাবলৈ লৈছোঁ মই ইয়াত আমূল গাখীৰ, যিকোনো আমূল পাউডাৰ আপুনি ল'ব পাৰে, এক গিলাচ লৈছোঁ গিলাচটো জোখৰে। আৰু এই গিলাচটো জোখৰে মই আধা গিলাচ গাখীৰ লৈছোঁ, গৰু গাখীৰ। অলপমান ঘিউ লৈছোঁ, বেছি নালাগে, অকণমান ব্যৱহাৰ কৰিম। আৰু গিলাচটোৰ তিনিভাগৰ এভাগ লৈছোঁ চেনি। চেনিখিনি মিক্সিত গুড়ি কৰি লৈছোঁ, তেতিয়া খুব ভাল হয়। গতিকে আহক, এতিয়া এটা পেন লৈছোঁ। পেন লৈ পেলাই গেছত দিয়া নাই, নিদি পেলাই মই ঘিউ দুচামুচ দিছোঁ, দি গাখীৰখিনি আমি ইয়াতে দি দিম। অলপমান লৰাই ল'ব, তাৰপিছত যোনখিনি আমূল পাউডাৰ সেইখিনি লাহে লাহে আমি মিলাই দিম। নতুনকৈ যিসকলে বনাবলৈ ভাবে সেইসকলে এনেকৈ খুবেই সুন্দৰকৈ বনাব পাৰে, অকণো বেয়া নহয়। এনেকৈ ট্ৰাই কৰি চাবচোন। আৰু আমি গোটেইখিনি আমি আমূল গাখীৰ দি দিম। বহুত ধৰণে পেৰা বনাব পাৰি, অকল গাখীৰটো বনাব পাৰি বা বিস্কুটৰ সৈতেও বনাব পাৰি, ফল মূল দিও বনাব পাৰি। গতিকে গেছত এতিয়া উঠাই ল'লোঁ, আৰু গেছটো একদম ল' ফ্লেমত ৰাখি আমি এইখিনি এতিয়া 5 মিনিটমান সময় এনেকৈ চলাই থাকিব লাগিব, একদম লৰাই থাকিব লাগিব। চামুচখন আপোনালোকে এৰি নিদিব, নহ'লে তলফালৰ পৰা জ্বলি অহাৰ সম্ভাৱনা থাকে। আৰু পাৰিলে পেনটো নন ষ্টিক ল'ব, তেতিয়া লৰাবলৈ খুব সহজ হয়। আমাৰ এলুমিনিয়াম কেৰাহীবিলাক লাগি ধৰে, বহুত লাগি ধৰা দেখা যায়, গতিকে এনেকুৱা পাত্ৰ ল'লে ভাল হয়। আৰু দেখিছে অলপ অলপকৈ কমি আহিছে, কমি আহোঁতে আমি কি কৰিম, যোনখিনি গুড়া চেনি, চেনিখিনি আমি এতিয়া দি দিছোঁ। দেখিছে, একে লাষ্টত দিছোঁ গুড়া চেনিখিনি, আৰু এতিয়া ভালমতে লৰাই দিম। আৰু 2 মিনিটমান সময় এনেকৈ লৰাই থাকি যেতিয়া আটা দৌটো নিচিনা হ'ব তেতিয়া আমাৰ হৈ যাব। এয়া দেখিছে, আৰু অকণমান সময় লাগিব। এয়া চাওক, অতি সহজতে আপুনি বনাব পাৰে, 10 মিনিটমান সময় লাগিব। এইটো জোখত যেনেকৈ দিছোঁ সেইটো জোখত আপোনালোকে বনালে বৰ ধুনীয়া হ'ব, আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আৰু দেখিছে আটা দৌটো নিচিনা হৈছে, আমি এইখিনি এতিয়া নমাই লওঁ। প্লেট এখনত নমাই ল'লোঁ, আৰু খুব গৰম হৈ আছে, এতিয়া নবনাব, 5-10 মিনিট সময় ৰেষ্টত থাকিব দিব। অকণমান ঘিউ লগাই মই 10 মিনিটমান সময় ৰেষ্টত ৰখালোঁ, তাৰপিছত আমি এতিয়া বনাওঁ। আহক, যোনখন প্লেটত থ'ম সেই প্লেটখনত অকণমান ৰিফাইন অইল বা ঘিউ লগাই ল'ব, তাৰপিছত এয়া অলপ অলপকৈ লৈ ডাঙৰ সৰু আপুনি নিজ ইচ্ছামতে কৰিব পাৰে। এনেকৈ দেখিছে নাৰিকলৰ লাড়ুটো বনোৱাৰ নিচিনা প্ৰথমতে কৰি ল'ব, তাৰপিছত হাতটো দিয়ে অকণমানকৈ প্ৰেছ কৰি, আৰু এইটো অকণমান সোমোৱাই দিয়ে যে ভিতৰলৈ, চেপত দি দিছোঁ পেৰা চেপত। এতিয়া অকণমান ঢিলা হৈ আছে, কিন্তু 1-2 ঘণ্টামান থৈ দিয়াৰ পিছত লাহে লাহে যেতিয়া ঠাণ্ডা হৈ আহিব তেতিয়া টান হৈ আহিব। এয়া চাওক, আকৌ দি দিছোঁ তেনেকৈ, আৰু এইকেইটা গোটেইকেইটা এনেকৈ বনাই ল'লোঁ। দেখিছে মোৰ প্ৰায় 14-15টামান হ'ল পেৰা, আৰু সেইখনত নাটিলে এইখন প্লেটত থৈছোঁ 4টা। গতিকে এনেকৈ বনাব পাৰে অতি সোনকালে, খাবলৈ যদি মন যায় তেনেহ'লে এনেকৈ বনাই খাব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, যদি ভিডিঅ'টো ভাল পাইছে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, আৰু যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। গতিকে আজিলৈ আহিছোঁ, আকৌ এদিন লগ পাম আন এটা ৰেচিপি বা ভিডিঅ'ৰ সৈতে। ধন্যবাদ।